হেল্ল' এভৰিৱান, আজি ভাবিলোঁ আপোনালোকৰ লগত এটা খোৱা ভিডিঅ'য়ে শ্বেয়াৰ কৰোঁ। তো যোৱাকালি বনাইছিলোঁ, মই ভাবিলোঁ কিনো বনাম, গতিকে চিকেনকে বনাম বুলি ভাবিলোঁ। এয়া মই চিকেন 1 কেজি আনিছিলোঁ, ৰেডি কৰিলোঁ, ধুই মেলি ধুনীয়াকৈ। লগত পিঁয়াজ 4টা সৰু সৰুকৈ কাটিলোঁ, তাত ধনিয়া, আদা নহৰু পেষ্ট আৰু কেঁচা জলকীয়া চবখিনি মই ৰেডি কৰি ল'লোঁ। এয়া বিলাহীটো সৰু সৰুকৈ কাটিছোঁ, দেখিছে নহয়, তেতিয়া সোনকালে সিজিব সেইবাবে সৰুকৈ কাটিছোঁ। তাৰপিছত এইফালে গেছত কেৰাহী গৰম হোৱাৰ পিছত মিঠাতেল দি দিলোঁ। তো আপোনালোকে মিঠাতেলটো কমকৈও দিব পাৰে, মোৰ অকণমান বেছি হৈছে বাৰু। তাৰপিছত তাত কাটি থোৱা পিঁয়াজখিনি দিছোঁ, দি লৰাই আছোঁ। যেতিয়ালৈকে পিঁয়াজখিনি ব্ৰাউন কালাৰ হোৱা নাই তেতিয়ালৈকে লৰাইছোঁ। তাৰপিছত কাটি থোৱা বিলাহীখিনি দি দিছোঁ পিঁয়াজৰ লগত। বিলাহীখিনি দি বিলাহীখিনি অকণমান টাইম ফ্ৰাই কৰিব লাগিব, কাৰণ বিলাহীখিনি সিজি যোৱালৈকে মই লৰাইছোঁ। ইয়াৰ লগত তাত হালধি দিছোঁ, আন্দাজমতে দিব। হালধি আৰু কেঁচা জলকীয়াখিনি দি দিছোঁ, দি লৰাইছোঁ যাতে বিলাহীখিনি সোনকালে সিজি যায়। তাৰপিছত এয়া বিলাহীখিনি লৰাইছোঁ যেতিয়ালৈকে ছফ্ট হোৱা নাই। বিলাহীখিনি ভালকৈ সিজি গ'লেহে মানে গ্ৰেভিটো ভাল হ'ব, সেইবাবে বিলাহীখিনি ভালকৈ লৰাব লাগিব। বিলাহীখিনি যেতিয়া ছফ্ট হৈ গৈছে, দেখিছে নহয়, ধুনীয়াকৈ সিজি গৈছে। তাৰপিছত মই দিলোঁ চিকেনখিনি, যিখিনি ধুই ধুনীয়াকৈ ৰেডি কৰি থৈ দিছিলোঁ। মই 1 ঘণ্টামান আগত আনি ধুই মেলি থৈ দিছোঁ, কাৰণ চিকেনত পানীটো যেতিয়া থাকে তো বনাবলৈ ভাল নহয়, সেইবাবে মই আগতীয়াকৈ আনি ধুই মেলি থৈছোঁ, যিহেতু পানীখিনি যাব সেইবাবে। তাৰপিছত চিকেনখিনি দি অলপ টাইম লৰাব লাগিব, 2 পৰা 3 মিনিটমান মই ল' ফ্লেমত দি কিনে লৰাইছোঁ, যেতিয়ালৈকে মছলাখিনি মিক্স হৈ নাযায় চিকেনখিনি, তেতিয়ালৈকে মই লৰাই অকণমান ঢাকোন দি থৈছোঁ। তাৰপিছত এয়া মই কাশ্মীৰী অকণমান দি দিছোঁ কালাৰৰ বাবে, লগত অকণমান জিৰা গুড়া, চিকেন মছলা আৰু আন্দাজমতে নিমখটো দি দিছোঁ। দি সেইখিনি অকণমান 2-3 মিনিটমান মই লৰাইছোঁ। এয়া দেখিছে নহয়, চিকেনখিনি ধুনীয়াকৈ ফ্ৰাই হৈছে, ব্ৰাউন কালাৰ হৈছে। তাৰপিছত চিকেনখিনি ব্ৰাউন কালাৰ যেতিয়া হৈছে, সিজি গৈছে, মানে চিকেনখিনি এতিয়া ব্ৰাউন কালাৰ হ'লে গম পোৱা যায় সিজিছে। তেতিয়া মই পানীখিনি দি দিছোঁ। পানী আপোনালোকে আন্দাজমতে দিব পাৰে, কিছুমানে বেছিকৈও দিব পাৰে, কিছুমানে কমকৈও দিব পাৰে। মই ভাবিছিলোঁ বেছি মানে গ্ৰেভি বেছি গোটা নকৰোঁ, সেইবাবে ডাঠ নকৰোঁ, সেইবাবে মই পানী অকণমান বেছিকৈ দিলোঁ। দি ঢাকোন মাৰি থৈ দি দিলোঁ, 20 মিনিটমান সময় ঢাকোন দি থৈ দিছোঁ। 20 মিনিটমান পিছত চিকেনখিনি এনেকুৱা কালাৰ হৈছে, চাওকচোন, কালাৰটো খুবেই ধুনীয়া হৈছে। তাৰপিছত কাটি থোৱা ধনিয়াখিনি দি দিলোঁ। এয়া আমাৰ চিকেন ৰেডি, চাওকচোন কালাৰটো। চিকেন আমাৰ ৰেডি, খাবলৈহে আৰু। বাকী যেতিয়া ইহঁতক খাবলৈ দিছোঁ, বাকীকেইজনক সিহঁতে ভাল হোৱা বুলিয়ে কৈছে চিকেনখিনি। এয়া আমাৰ চিকেন ৰেডি, এতিয়া আমি খাব লাগে, খোৱাহে কথা আৰু। এইখন থালখন দেখাইছোঁ, এয়া এইখিনি বনোৱা চিকেনখিনি হয়। অকণমান দালি বনাইছিলোঁ, যিহেতু চিকেনখিনি বেছি ডাঠ নহ'ল, সেইখিনিয়ে আছিলে আজিলৈকে। বাই বাই।